নমস্কাৰ, মোৰ নাম কীৰ্তি সিংহম। আবৃত্তি কৰিবলৈ ওলাইছোঁ ডক্টৰ নিৰ্মল প্ৰভাৱৰ দলৈ দেৱৰ দ্বাৰা ৰচিত কবিতা ঈশ্বৰ ক'তনো থাকে। ঈশ্বৰ ক'তনো থাকে, ঈশ্বৰ থাকেনো ক'ত? নীল আকাশত ঈশ্বৰ থাকে নেকি পৰপৰ টিঙত? ঈশ্বৰ থাকে নেকি ঘূৰৰণ্যত? ঈশ্বৰ আছে নেকি প্ৰতিমাবোৰত? জানিবৰ মন যায় ক'ত তেওঁ থাকে, তেওঁ আমাক দেখে নেকি অধিকতে? সহজ নাৰায়ণেৰে তেওঁ সকলোকে দেখে, তেওঁৰ এই জীৱন সকলোবোৰ নাই। গতি সূৰ্যৰ দৰে তেওঁ হেনো জ্যোতি, তেওঁৰ সৃষ্টিত সকলো দিন আৰু ৰাতি। তেওঁৰে নাম আল্লাহ, তেওঁৰে নাম গড, তেওঁৰ প্ৰাৰ্থনাতে মন।